ওই যোনটো লগৰ ভৰ বাৰ্থডে খাই থাকোঁতে দেখোন একদম আবেলিয়ে হ'লগে বেলি লহিয়ালৈকে তই বাৰু কেলে ইমান দেৰি গৈ থাকো হয় ছোৱালীবোৰ লগ পালে কেপ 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 কথা পাতি তহঁতৰ সামৰণিয়ে নহয় এতিয়া আবেলি হৈছেগে এই ঘৰটো পাৰ হৈ যাব লাগিব দেখা নাই এইটো সেই ভূতৰ ঘৰটো মই হ'লে ভয় লাগিছে দেই এই হব হব বল মন বেয়া কৰিব নালাগে মই সন্ধিয়া হোৱাৰ কাৰণেহে কৈছো বল বল সেয়া চোন চা মই কৈছিলো নে নাই তই একদম দেৰি কৰিলি কাৰণে এতিয়া চা সন্ধিয়া হৈ গ'লগে স্কুটাৰখনো আজিহে বেয়া হবলৈ পালে একদম মানে খোজকাঢ়ি যাবলগীয়া হ'ল সেই ডোখৰ পৰা খোজকাঢ়িকাই আহি এতিয়া মোৰ ভাগৰ লাগিছে আৰু এতিয়া ৰাতি অলপ মোৰ ভয় লাগিব দেই মোৰ কিন্তু বৰ ভয় লাগে ৰাতিপুৱাই ঐ ৰ ৰ মই মালৈ ফোন এটা কৈ এইখিনিতে অকণ বহি দিওঁ নহ'লে মোৰ সেই জংঘলখনৰ মাজেদি যাবলৈ ভয় লাগিব দে ফুটুকা নিবৰ মাজেদি মাৰক মাতিহে দিওঁ ৰ এইখিনি পৰা লৈ যাওঁহি ওচৰতে মন্দিৰটো আছে সেইকাৰণে এইখিনিতে ৰখিছোঁ এনেই মানে সেই মন্দিৰটোৰ ওচৰত ভূত পিছাচ একো নাহিব নোৱাৰে বেয়া বস্তুবোৰ সেইখিনিতে ৰখিবলৈ মাতি দিওঁ ৰ পটেশ্বৰী পটেশ্বৰী আছে নহয় আমাৰ চিন্তা নাই কৰোঁ ৰ হেল্ল' পটেশ্বৰী এই আমি এই শিৱ মন্দিৰটোৰ ওচৰতে বহি আছোঁ কি বুলি কয় এই তুমি ওলাই আহিব পাৰিবা নি অলপ হে নাই নাই ইমানো ভয় লগা নাই হ'লেও সেই ফুটুকাইনটোত যে মোৰ ভয় লাগে বুজিছানে তুমি ওলাই আহাচোন অলপ আহিবানে এই গালিখন নাপাৰিবাচোন এতিয়া হ'ব হা মই ৰখি আছোঁ ইয়াতে যোন আছে সেইখিনি বহি আছে ষ্টেপতে হ'ব আহিম কৈছে আহিছে গালি দুটামান পাৰিলে আৰু সেইবুলি আৰু পটেশ্বৰী নাহাকে থাকে নাই এই আহিছে ময়ো অকণ বহিয়ে থাকোঁ আৰু সেই ইমান ভয় নহয় হ'লেও সেই ফুটুকাইনিডৰা জেগাডোখৰ বেয়া বুজিছনে এই অলপ দূৰলৈ গ'লে মহিল তিনিটামান আছে সেইটো কাৰণে তোক লগত লৈ আহিছোঁ কাৰণেহে মই নহ'লে অকলে হ'লে এতিয়া ফাওঁ ফাওঁকৈ গুচি গ'লোহেঁতেন তোৰ লগত আছে যে সৰু ছোৱালী ভয় লাগে নহয় সেইটো কাৰণে মই মাৰক মাতি দিছোঁ বুজিছ আইঅ বাদুলিয়ে চাদুলিয়ে চোন গোটেইখন ওচৰ চাপিছে পটেশ্বৰীনো কেতিয়াবা বহি জুন বল বল জাঙ্গে বল আ বল আমা ওয়া মা ইমান দুনিয়া লাগিছে জুনাকে পুরা হুহু হেই কই আছে ইমান দুনিয়া লাগিছে মা ও কই মা দুনিয়া আছে শুন গুটে জুনাকে পুরা হুই খিনে থাকে হবলা ও এনেকে হি জঙ্গল আছে থাকে বাজ নাকি পাবো বড় দুনিয়া লাগিছে রাতি খনি না এনেকে ফুইলে ভাল হন যা পনেকে ভাল লাগে আকো বাপে আকো ভয় হেই জঙ্গল খান বলে ফটো গাইন দেখো এই কথা কইছলে ভয় বলি শুন বা হেরি মু এতিয়া হলিছে দে বেছি দিন নকলে বলা বলা কি রকিন নাকো কিন্তু বলা বলা হেৰি আপোনাৰ ইমান মৰ ভয়টো কেলেও ৰব অকণমান এইখিনি যোনে ভাল পাইছে সেইখিনি অকণমান ৰওঁ ভাল লাগিছে মোক আমি বাই ভনী কেইজনী গোটেইকেইজনী মিলি বৰ ভাল লাগে বুজিছানে
বৰ বেছি চলিছে তোমাৰ মুখখন বৰ বেছি চলিছে হব বলা আৰু বহুত চলা ঐ যোন বল বল বেল আইকনটো দবালেহে আমাৰ ভিডিঅ'বোৰ আপোনালোকে প্ৰথম প্ৰথম চাবলৈ পাব মানে পটকে পাই যাব আৰু।